হেল্ল' ফ্ৰেণ্ডছ, জ্যোতিৰে এসাঁজ চেনেললৈ মই আপোনালোক সকলোকে আদৰণি জনাইছোঁ। লগতে মই আপোনালোকক দেৱালীৰ শুভেচ্ছা জনাইছোঁ। আজি মই দেৱালী স্পেচিয়েল ব্ৰেড ৰসমলাই বনাব গৈ আছোঁ। তেতিয়াহ'লে আহক চাওঁ এই ৰেচিপি বনাব আমাক কি কি বস্তুৰ প্ৰয়োজন হ'ব। ব্ৰেড ৰসমলাই বনাবৰ কাৰণে মই লৈছোঁ আধা লিটাৰ গৰুৰ গাখীৰ, ব্ৰেড লৈছোঁ 4খন, চেনি লৈছোঁ ডাঙৰ চামুচেৰে 2 চামুচ, খিচমিচ লৈছোঁ 20-30টাৰ ভিতৰত, কাজু লৈছোঁ 10টামান সৰু সৰুকৈ কাটি লৈছোঁ, আৰু কেশৰ লৈছোঁ 1 পিঞ্চ। তেতিয়াহ'লে আহক বনোৱাৰ পদ্ধতিলৈ যাওঁ। প্ৰথমতে মই গেছটো অন কৰি তাৰ ওপৰত গাখীৰখিনি উঠাই দিম। গাখীৰখিনি বেছি জুইত ভালদৰে উতলিবলৈ এৰি দিম, আৰু যেতিয়া ভালদৰে উতলি উঠিব মই জুইটো একেবাৰে কমকৈ ৰাখিম। আৰু আধা লিটাৰ গাখীৰ আধা হৈ যোৱালৈকে মই ৰাখিম, মানে 50% যেতিয়া গাঢ় হৈ উঠিব তেতিয়ালৈকে লৰাই থাকিম। এয়া চাওক, গাখীৰখিনি ভালদৰে উতলি উঠিছে। এতিয়া মই জুইটো একেবাৰে কমাই দিম, আৰু 50% হোৱালৈকে মই এনেদৰে চামুচেৰে লৰাই থাকিম। এয়া চাওক, গাখীৰখিনি 50% কমি গৈছে। এতিয়া মই ইয়াতে চেনি, খিচমিচ, কাজু আৰু কেশৰ গোটেইখিনি একেলগে দি দিম, আৰু লৰাই থাকিম মাজে মাজে যাতে ইয়াৰে চামনিখিনি ছাইডত লাগি নাযায়। সেইকাৰণে মই একেবাৰে ঘন ঘনকৈ লৰাই থাকিম। কেশৰটোৱে গাখীৰৰ কালাৰটো খুব ধুনীয়াকৈ চেঞ্জ কৰি আনে। এই গাখীৰখিনি মই তেতিয়ালৈকে মিডিয়াম জুইত উতলাম যেতিয়ালৈকে এইখিনি গাখীৰ আকৌ আধা কমি নাযায়। তেতিয়ালৈকে চামুচেৰে ভালদৰে লৰাই থাকিম। এয়া চাওক, আপোনালোকে দেখিব পাইছে গাখীৰৰ কালাৰটো বহুত ধুনীয়াকৈ চেঞ্জ হৈ উঠিছে। এতিয়া মই ইয়াক চামুচেৰে তেতিয়ালৈকে লৰাম যেতিয়ালৈকে 1/4 ভাগ হৈ নুঠে গাখীৰখিনি আৰু ধুনীয়াকৈ গাঢ় হৈ নুঠে। গেছটো অফ কৰি এতিয়া ঠাণ্ডা হ'বৰ কাৰণে এৰি দিব। এতিয়া মই ব্ৰেড 4খন লৈছোঁ আৰু ইয়াক মই ৰসমলাইৰ চাইজ দিম। আপুনি ইয়াক নিজৰ হিচাপত চাইজ দিব পাৰে, স্কুৱেৰ চাইজ দিব পাৰে। মই ইয়াতে গিলাচ, ষ্টীলৰ গিলাচেৰে এনেদৰে ৰাউণ্ড শ্বেপ দিছোঁ। এয়া চাওক, এনেদৰে 4খন ব্ৰেড মই ৰাউণ্ড শ্বেপ কৰি লৈছোঁ। এতিয়া মই যিখিনি মিক্সাৰ বনাইছিলোঁ গাখীৰৰ, সেইখিনি মই আন এখন প্লেটত লৈ লৈছোঁ, 70% লৈ লৈছোঁ। তাৰপিছত মই ব্ৰেডকেইখন এনেদৰে একেবাৰে সাৱধানে দুটা ছাইড এনেদৰে লগাই দিছোঁ তাত। সাৱধানে লগাব, আৰু যিখিনি গাখীৰৰ পেষ্ট বনাইছিলোঁ সেইখিনি আপুনি ঠাণ্ডা হ'ব দিব, নহ'লে যেতিয়া গৰম থাকিব ব্ৰেডখিনি ফাটি যাব। গতিকে ঠাণ্ডা হোৱাৰ পিছতে আপুনি ব্ৰেডখিনি দিব আৰু বাকী থকাখিনি ওপৰত দি দিব। এয়া চাওক, ব্ৰেড ৰসমলাই তৈয়াৰ হৈ গ'ল। ইয়াক আপুনি 2-3 ঘণ্টাৰ কাৰণে ফ্ৰিজত থৈ পৰিৱেশন কৰিব পাৰে। এই ৰেচিপিটো খুব টেষ্টি হয়, এবাৰ আপুনি নিশ্চয়কৈ ট্ৰাই কৰি চাওক। যদি এই ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিল তেতিয়াহ'লে লাইক কৰিব, লগতে মোৰ চেনেলটোক ছাবস্ক্রাইব কৰিব একেবাৰে নাপাহৰিব। এতিয়ালৈকে আহিছোঁ, ধন্যবাদ।